নমস্কাৰ। আজি বহুত দিনৰ মূৰত আপোনালোকৰ মাজলৈ এটা ভিডিঅ' লৈ আহিছোঁ আৰু এই ভিডিঅ'টো হৈছে মৌ মাখিৰ ওপৰত। আমি সকলোৱে মৌ জোল খাওঁ আৰু এইটো জানো যে মৌ জোল এই মৌচাকৰ পৰাই নিষ্কাশন কৰা হয়, কিন্তু আমি সুবিধা নাপাওঁ কেনেকৈ মৌ নিষ্কাশন কৰা হয় সেইটো চাবলৈ, আৰু সেইবাবে এই ভিডিঅ'টো কৰিলোঁ। আৰু ইয়াত মই সহায় কৰিবলৈ মোৰ আমাৰ ফাৰ্মৰ সহযোগী জ্যোতিপ্ৰসাদ বৰুৱাদাক তেওঁক অনুৰোধ কৰিলোঁ এই ভিডিঅ'টো বিতংকৈ আপোনালোকৰ আগত বৰ্ণনা কৰি যাবলৈ। ধন্যবাদ আশ্ৰফ। মৌ পালন, মৌ উৎপাদন আৰু ইয়াৰ ব্যৱসায়িক সম্ভাৱনা আগতেও আৰু এতিয়াও প্ৰচুৰ আছে। আমি দেখিছোঁ যে অতীজৰ পৰা মৌ মানে বিভিন্ন প্ৰকাৰে পুহি আহিছে মানুহে। কোনোবাই আগতে গছৰ খোৰোঙত আছিল বা হেৰিত আছে, কোনোবাই বাকচত ভৰাই পুহে। এটা এটা স্থানীয় থলুৱা প্ৰযুক্তিতেই কৰি আহিছিল, কিন্তু বৈজ্ঞানিকভাৱে বা ইয়াৰ ব্যৱসায়িক সম্প্ৰচাৰটো আমাৰ বিশেষকৈ বাহিৰত আছে যদিও আমাৰ অসমত বহুত কম। এতিয়া কিছু ইয়াৰ দিশবোৰ মানে প্ৰকট হৈছে আৰু বহু লোকে আগবাঢ়ি আহিছে, কৰিছে আৰু লাভান্বিতও হৈছে। আজি আমাৰ মৌ নিষ্কাশনত সহযোগ কৰিছে স্থানীয় গুণেধৰ মোহন ককাইদেৱে। আমাৰ এই আছক আমাৰ এইটো চেৰেনা ইণ্ডিকা মৌৰ পৰা আমি আজি কাটিবলৈ আৰম্ভ কৰিছোঁ। এইখিনি মৌখিনি চিল কৰি থৈছে। মৌখিনি চিল কৰা মানে এইখিনি মৌ সম্পূৰ্ণ হৈছে, এইখিনি আমি পকা মৌ বুলি কওঁ। চিল নকৰিলে সাধাৰণতে কটা মৌ নিষ্কাশন কৰা নহয়, মানে তাৰ হেৰিটো অলপ গুণাগুণটো অলপ পনীয়া নিচিনা হৈ থাকে। যিমান চিল হ'ব মৌখিনি সিমান ডাঠ হৈ থাকে, এইখিনি পকা মৌ বুলি কওঁ। আমাৰ বাকচ এটাত সাধাৰণতে 8খন চাক থাকে। 8খন চাকেৰে এই ব্ৰাছেৰে যে কৰা দেখিছে, ব্ৰাছেৰে যদি আপুনি মৌখিনিক অলপ হেৰি কৰে তেতিয়া মৌখিনি কম আঘাতপ্ৰাপ্ত হয়, আঘাতপ্ৰাপ্ত কম হয়, তেওঁ মৌখিনি বেছি হেৰিও নহয়। আৰু আগতে যে দেখিছিলোঁ এটা ধোঁৱা দিয়াটো, ধোঁৱা দিলে মৌখিনি কম উত্তেজিত হয় আৰু আক্ৰমণ কৰাৰ প্ৰৱণতাটো বহু কমি থাকে। গতিকে সেয়ে আমি মৌখিনি কটাৰ আগে আগে অকণমান তাহাঁতক ধোঁৱা দি তাহাঁতৰ মানে এনজাইটিটো কমাই দিয়া হয়। তাৰপিছত এতিয়া আমি এই মৌখিনি কটা মানে এই ওপৰৰ চেম্বাৰটো হনি চেম্বাৰ, তাত অকল মৌ থাকে। এই যে এতিয়া তলৰ সেইটো যে দেখিছে এতিয়া যে যিটো দাঙিছে সেইটো হৈছে আপোনাৰ ব্ৰুডাৰ চেম্বাৰ। ইয়াত ৰাণীয়ে কেৱল কণী পাৰে আৰু অলপ অলপ ৰসো থাকে। এতিয়া আমি এইটো মৌ কটাৰ পিছত মৌৰ হনি চেম্বাৰৰ পৰা চাকবোৰ লৈ লোৱাৰ পিছত ব্ৰুডাৰ চেম্বাৰটো চেক কৰাটো অতি প্ৰয়োজনীয়, কাৰণ এইটো সময়তে আপোনাৰ জানুৱাৰীৰ পৰা এনেকুৱা টাইমতে মৌবোৰ চোৱাৰ্ম চেল বনায়, নতুনকৈ কুইন চেল বনায়, ফাটিব বিচাৰে, নতুন মানে জাক উৰাবলৈ বিচাৰে। গতিকে সেইটো সময়তে তেওঁলোকে কুইন চেল মানে বহু কুইন চেল বনায় প্ৰতি চাকতে। আৰু যদি কুইন চেল বনাই ৰাণীজনী যদি উৰি গুচি যায় তেতিয়া মানে থকা মৌখিনিৰ শক্তিটো বহুত কমি যায়, কাৰণ ৰাণীজনীৰ লগত বহু সংখ্যক মৌ লগত লৈ গুচি যায়। গতিকে আমি উৎপাদনৰ ক্ষেত্ৰত মানে বহুতখিনি কমি যায় উৎপাদন। সেইকাৰণে আমি এইটো চেক কৰোঁ যাতে ৰাণী কুইন চেল যাতে বেছি নহওক, বেছি হ'লে আমি তাৰে কুইন চেলবোৰ হয় নতুনকৈ আমাৰ বাকচ থাকিলে তাক আকৌ কাটি নতুন সেইটোত সংস্থাপিত কৰোঁ, নতুন এবাহ মানে বনাই লওঁ, খুব কম সংখ্যক নগণ্য সংখ্যক তাৰ পৰা মৌ লৈ পেলাই যাতে আমাৰ উৎপাদন হৈ থকা বাকচটো কোনো যাতে মানে উৎপাদনৰ ক্ষেত্ৰত যাতে হিনদেৰি নহয় সেই তেনেকুৱা ধৰণৰ এটা হিচাপ লৈ পেলাই আমি কুইনচেলবোৰৰ সৈতে নতুন বাঁহ এটাত আমি সংস্থাপিত কৰোঁ। ইয়াত আপোনালোকক দেখুৱাম, এতিয়া আপোনালোকে দেখিব যে ইয়াতে কুইনচেল বনাইছে, কেইবাটাও কুইনচেল বনাইছে, তাৰে এটা আপোনালোকক এতিয়া দেখাই আছোঁ বাৰু। সেইটো কুইনচেলটো আপোনালোকে দেখিছেনে, দীঘলীয়াকৈ কিনাৰৰ ফালে। সাধাৰণতে কুইনচেলবোৰ ৰাণীৰ যিখিনি চেলটো বনায় সেইটো তলৰ ফালে দীঘলীয়াকৈ অলপ শকতকৈ বনায়। সেইটো কুইনচেলটো আঙুলি তেখেতে দেখাই দিছে। এই কুইনচেল বেছি হ'লে সেইটোৱে হ'ব আপোনাৰ লাহে লাহে তাৰ প্ৰতিটো শক্তিৰ লগতে এইটো দীঘলীয়াকৈ বগা টোপটো নিচিনাকৈ ওলাই পৰিছে, সেইটোৱে হৈছে কুইনচেলটো। তাত নতুনকৈ ৰাণী মানে ব্ৰুড হৈ আছে। 15 দিনৰ ভিতৰত
15-16 দিনত ৰাণী ইয়াৰ পৰা ফুটি ওলায়। কণী পৰাৰ পৰা মানে বনোৱাৰ 15-16 দিনৰ পিছত ৰাণীজনী ওলাই যায়। ৰাণীজনী ওলোৱাৰ লগে লগে এখন এটা বাঁহত এজনীয়ে ৰাণী থাকে এটা কলনীত। গতিকে যেতিয়া মানে প্ৰায় ফাটি গুচি যাব, সেইটো আমি কুইনচেলটো আঁতৰাই লৈ আহিলোঁ। আমি বেলেগ এটা বাকচত এই কুইনচেলটো অকণমান মৌগুটিৰ সৈতে, কৰ্মী মৌৰ সৈতে আৰু কিছু মতা মৌৰ কণীৰে সৈতে আমি সংস্থাপিত কৰিম। আৰু এইটো এটা অলপ আমাৰ বেছি হৈ গৈছিলে, সেইকাৰণে তাক আপোনালোকক মানে ইয়াক অলপ কাটি পেলাই দেখুৱাইছোঁ যে কুইন হেৰিটো কেনেকৈ থাকে। আৰু ইয়াত আপোনালোকক দেখাব পাৰিম যে কুইনচেলটো এনেই নবনে, কুইনচেলটোত একেখিনি কণী কিন্তু একেখিনি কণীতেই এখিনি কৰ্মী মৌ বনায় আৰু এখিনি মতা মৌ বনাব, আৰু এটা কুইনচেলটো কুইনৰ কাৰণে তাহাঁতি বেলেগ হ'ব। মাত্ৰ তাত খাদ্যটো বেলেগ থাকে। এইটো দেখাম এতিয়া আপোনালোকক। এই কুইনচেলটোত এই ভিতৰত বগা বগাকৈ দেখিছে যে সেইখিনি হৈছে ৰয়েল জেলি। এই ৰয়েল জেলি খাদ্যটো দিয়াৰ লগে লগে সেই টুপটো লাৰ্ভাটো কুইন মানে ৰাণীৰ হেৰিলৈ গুচি যায়। এনেই সাধাৰণতে এজনী কৰ্মী মৌৰ জীৱনকাল সপ্তাহমান হয়, কিন্তু এই কুইন ৰাণীজনী ৰয়েল জেলি খাই যিটো তাৰ প্ৰভাৱত তাহাঁতি 2.5 বছৰৰ পৰা 5 বছৰলৈকে তাহাঁতৰ জীৱনকাল হয়। এই ৰয়েল জেলিৰো এটা প্ৰচুৰ ব্যৱসায়িক সম্ভাৱনীয়তাটো আছে। ৰয়েল জেলিত আপোনাৰ এণ্টি অক্সিডেণ্টেৰে ভৰপূৰ এক মানে স্বাস্থ্য উপযোগী পৰিপূৰক খাদ্য ৰয়েল জেলি। আজিকালি আপোনালোকে ইউটিউব হওক বা এমাজন হওক এইবোৰ যদি চাৰ্চ কৰি চাই 10 গ্ৰামমানত প্ৰায় 3,500 টকা দাম আমি দেখিছোঁ। গতিকে ইয়াৰো এক সম্ভাৱনীয়তা আছে, ইয়াৰো এখন বজাৰ আছে। এই ৰয়েল জেলি প্ৰস্তুত কৰিবলৈও খালী কিছুমান বেলেগ বেলেগ প্ৰক্ৰিয়া আছে, এইকাৰণে প্ৰশিক্ষণ লাগে। প্ৰশিক্ষণ ল'লে ইয়াৰো এক প্ৰচুৰ সম্ভাৱনীয়তা আছে আমাৰ মানে যুৱকসকলৰ বাবে বা আমাৰ পালকসকলৰ বাবে। এতিয়া আমি কেইটামান কুইনচেল কৈছিলোঁ যে আঁতৰাই ৰাখিছিলোঁ, সেইখিনি আমি এতিয়া সংস্থাপিত কৰিবৰ কাৰণে ৰাখি দিছোঁ। এইখিনি আমি 2-3টা নতুন বাকচত আমি এই চেলকেইটা সংস্থাপিত কৰিম। তাৰপিছত লাহেকৈ আমি সংস্থাপিত কৰাৰ পিছত কেইদিনমানৰ কাৰণে আমি তাক সৰুকৈ মানে কুইনজনী ওলোৱালৈকে আমি তাক ৰখিবলৈ মানে ফুটি ওলোৱালৈকে তাত ৰাখিম। লাহেকৈ তাই এইবোৰ দেখিছে যে এইবোৰ ডাঙৰ ডাঙৰ এতিয়া লাৰ্ভা এইবোৰ মৌৰ কণীৰ পৰা লাহে লাহে লাৰ্ভা হয়। এই লাৰ্ভাবোৰ সেই হালধীয়াবোৰ হৈছে পলেন। এই পলেনৰো আকৌ এখন বেলেগ বজাৰ আছে। পলেনটো বেলেগ এটা বিশেষ প্ৰক্ৰিয়াৰে মানে সংৰক্ষণ কৰিব পাৰি। ইয়াক কিছুমান সঁজুলি আছে যাৰ দ্বাৰা আমি আহৰণ কৰিব পাৰোঁ পলেনবোৰ, আৰু তাৰো এটা বেলেগ দাম মানে আছে, অলপ মৌ জোলতকৈ অলপ অধিক দাম আছে। ইয়াত আমি এতিয়া এই চেৰেনা ইণ্ডিকাৰ আপোনালোকক ৰাণীজনী দেখাবলৈ চেষ্টা কৰিছোঁ। ৰ'ব, এইজনী যিটো আপোনালোকক কাৰ্চো দি দেখাইছোঁ আঙুলিৰ থ্ৰুৱেদি, এইজনী হৈছে চেৰেনা ইণ্ডিকাৰ ৰাণী। তাইৰ লগতে গোটেই কলনীটো ব্যস্ত। এতিয়া তাইক আমি অলপ আঁতৰাই আনিবলগীয়া হ'ল আপোনালোকক দেখাবৰ বাবে, অলপ ছেপাৰেটকৈ আনি দিলোঁ। তাইৰ লগত গোটেই মৌখিনিয়ে তাইক সুৰক্ষিত হ'বৰ বাবে মৌখিনি তাই লগে লগে ঘূৰি ফুৰিছে। তাইক সাধাৰণতে মৌৱে আৱৰিয়ে ৰাখে তাইক সুৰক্ষিত। আৰু মৌ ৰাণী এজনীয়ে ইমানেই কণী পাৰে, খাদ্যটো তাইক মানে কৰ্মী মৌখিনিহে খুৱায়। এইখিনি মৌ যে দেখাইছোঁ এইখিনি হৈছে আপোনাৰ এপিছ মেলিফেৰা, এইখিনি ইটালিয়ান প্ৰজাতিৰ মৌ। মৌ আমাৰ পৃথিৱীত 4 প্ৰকাৰৰ, সাধাৰণতে মৌ ৰস সংগ্ৰহ কৰা মৌ সাধাৰণতে 4 প্ৰকাৰমানৰ থাকে। তাৰ এপিছ চেৰেনা ইণ্ডিকা, এপিছ মেলিফেৰা, এই আমি এই দুটাই সাধাৰণতে ব্যৱসায়িকভাৱে পালন কৰোঁ, পালনৰ বাবে উপযোগী। এইটো এপিছ মেলিফেৰাৰ আপোনালোকক ৰাণীজনী দেখুৱাম। এপিছ মেলিফেৰা মৌ সাধাৰণতে
চেৰনা ইণ্ডিকা আমাৰ লোকেল থলুৱা মৌ প্ৰজাতি মৌতকৈ অলপ ডাঙৰ। এইজনী হৈছে ৰাণী। ইহঁতি দিন মানে দিনটোত ইহঁতি প্ৰায় 1200-22 কণী পাৰে, অহৰহ কণীয়ে পাৰি থাকে মৌ ৰাণী এজনী। এই ইমানেই কৰ্মত তাহাঁতি মানে কণী পৰাত ব্যস্ত থাকে যে তাহাঁতক খাদ্যটো নিজে নাখায়, তাহাঁতক কৰ্মী মৌৱে তাহাঁতক খুৱাই দিয়ে। গতিকে আৰু 1200-1220 কণী পাৰে বুলি নহয়, তাহাঁতৰ এই কণী পাৰিছে, কণী পাৰিবলৈ তাই নিজেই খালী জেগা বিচাৰি লৈ তাতে কণী পাৰে। কণী 1200-1220 পাৰে বুলি এনেকুৱা কথা নহয় যে তাহাঁতি পাৰিবই লাগিব। তাহাঁতি এটা নিজৰ এটা হিচাপ থাকে যে মৌ বাঁহটো কিমান বৃদ্ধি হৈছে, কিমান মানে ঠায়ে আছে, সেইমতে তেওঁলোকে সেইমতে মানে চাক চেক কৰি কৰি তাহাঁতি কণী পাৰে। প্ৰয়োজন হ'লে মানে সিমানলৈকে পাৰিব পৰা কেপাচিটি থাকে। আৰু এয়া আমি এতিয়া মৌ মানে নিষ্কাশনৰ বাবে মানে হেৰি হৈছোঁ, আৰম্ভ কৰিছোঁ। প্ৰথমতে আমি ইয়াৰ চিলসমূহ য'ত কৰি থৈছিলে সেই চিলবোৰ কেপবোৰ কাটি কাটি মৌ উলিয়াবৰ বাবে আমি সাজু কৰিছোঁ। এখন চোকা ধৰাল কটাৰী অথবা ইয়াৰ ব্লেড টাইপৰ এখন থাকে, আমি কটাৰীখনকে লৈছোঁ। ইয়াৰ বাবে তৈয়াৰেই কৰি লৈছোঁ এখন, অৱশ্যে কাটি আলফুলকেইটা যাতে আমি চাকখন যাতে ভাঙি নাপাওঁ। কিছুমান সাধাৰণতে যিখিনি আমি দেখোঁ গাঁওবোৰত বা বেলেগ অঞ্চলত, তেওঁলোকে চাকখনকে কাটি লৈ আহে, আৰু আমি এইটো চাকখন নেকাটোঁ এইটো কাৰণে, এখন 1 কেজি চাক বনাবৰ কাৰণে তেওঁলোকে 10 লিটাৰ মৌ খাবলগীয়া হয় মৌখিনি। গতিকে তেওঁলোকৰ কিমান কষ্ট হ'ব পাৰে আপোনালোকে নিজে এবাৰ বুজি চাব পাৰিব যে 10 লিটাৰ মৌৰ বিনিময়ত 1 কেজি এনেকুৱা এখন চাক বনাব লাগে। গতিকে আমি চাকখন পৰাপক্ষত নষ্ট হ'বলৈ নিদিওঁ। ইয়াক আমি অকল আমাৰ লাগতিয়ালখিনিহে আমি ব্যৱহাৰ কৰোঁ, বাকীখিনি পুনৰ আমি হনি এক্সট্ৰেক্টৰ মেচিনৰ থ্ৰুৱেদি ৰখি দি নিষ্কাশন কৰি লৈ এইটো চাকটো আকৌ তেনেদৰে আমি তাত দি দিওঁ। ফলত আমাৰ আৰু এটা লাভ হয়, এইটো এটা আমাৰ মৌ নিষ্কাশন কৰা যন্ত্ৰ। ইয়াৰ এনেকৈ ঘূৰাই পেলাই আমি তাৰপৰা মৌখিনি বাহিৰ কৰি লওঁ, আৰু এনেকৈ বাহিৰ কৰাৰ বাবে আমাৰ এটাই লাভ হয় যে আমি যথেষ্ট সোনকালে আমি মৌ পুনৰবাৰ আহৰণ কৰিব পাৰোঁ। সাধাৰণতে ছিজনত, ভাল ছিজনত আমি 8-10 দিনৰ ভিতৰত মৌ কাটিব পাৰোঁ, আৰু এনেকৈ এবাৰত আমি প্ৰায় সেইটো আমি কাটিছোঁ আজি চেৰনা ইণ্ডিকাটো মানে থলুৱা মৌবোৰ 2 লিটাৰমান আমি এবাৰত আমি আহৰণ কৰিব পাৰোঁ। গতিকে যদি আৰু 2 লিটাৰমানকৈ যদি আমি এবাৰত কাটিব পাৰোঁ এবাহ মৌৰ পৰা, আমি যদি তেনেকৈ 5-6 বাহমান যদি কাটোঁ, আমি যদি 8 দিনত কাটোঁ এবাৰ, 8 দিনত হ'লে আমি মাহটোত 3 বাহমান কাটিব পাৰিম, আৰু 1 লিটাৰত আমি প্ৰায় 600 টকামান দৰত বিকিব পাৰোঁ। গতিকে ব্যৱসায়িক সম্ভাৱনীয়তা তাত প্ৰচুৰ আছে আমাৰ ইয়াত, আৰু ইয়াৰ চাহিদাও প্ৰচুৰ আছে। আমাৰ থলুৱা মৌতে আমি যদি কৰোঁ তেতিয়াহ'লে আমাৰ মাহেকত এবাহতে আমাৰ 1800-2000 টকা ওলাই থাকে। যদি 3-4 বাহ লয় তো আমাৰ ভাল এটা মানে সম্ভাৱনীয়তা আছে, আৰু আমাৰ নৱযুৱকচামে এটা আত্মনিৰ্ভৰশীল হ'বৰ বাবে এইটো এটা ভাল বাট। আৰু এপিছ মিলিফেৰাটোতো আৰু ভাবিব নোৱাৰা সম্ভাৱনীয়তা আছে। গতিকে আহক আমি সকলোৱে এতিয়া এটা নতুন দিশৰ দিশে ভুমুকিয়াই চাওঁ। ধন্যবাদ জ্যোতিদা। আৰু এইখিনিতে আমি উল্লেখ কৰিব পাৰোঁ যিহেতু উদ্ভিদৰ পৰাগ সংযোগৰ ক্ষেত্ৰত মৌমাখিয়ে প্ৰায় 70% ভূমিকা পালন কৰে, গতিকে আজিকালি যিটো প্ৰদূষণ হৈছে গোলকীয় উষ্ণতাৰ ফলত যদি মৌমাখিৰ সংখ্যা কমি যায় তেনেহ'লে কিন্তু আমাৰ যিটো পৃথিৱীৰ ভাৰসাম্যতা সেইটো হেৰুৱাবলৈ বেছি সময় নালাগিব। গতিকে আমি এই মৌৰ পালনৰ জৰিয়তে আমি অৰ্থনৈতিকভাৱে লাভালাভ হোৱাৰ উপৰিও আমি প্ৰকৃতিৰ কথাও চিন্তা কৰিব লাগিব যাতে প্ৰকৃতিয়ে ভাৰসাম্য নেহেৰে। আৰু ইয়াকে কৈ আজি এই ভিডিঅ'টো সামৰিছোঁ। আশা কৰিছোঁ আপোনালোকে এই ভিডিঅ'টোৰ পৰা উপকৃত হ'ব, আৰু যিকোনো মৌ পালনৰ সম্পৰ্কীয় যিকোনো কথাৰ বাবে এই ফোন নম্বৰত আপোনালোকে যোগাযোগ কৰিব। ধন্যবাদ।